নমস্কাৰ, এই মুহূৰ্তত সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আৰু এটা ভাল খবৰ দিয়াৰ চেষ্টা কৰিছোঁ। কিয়নো আপোনালোকে ভালদৰে জানে যে যোৱা 23 আগষ্টত চন্দ্ৰপৃষ্ঠত সফলতাৰে অৱতৰণ কৰিছে চন্দ্ৰযান 3য়ে। আৰু চন্দ্ৰযান 3য়ে সফল অৱতৰণ কৰাৰ পিছতেই ইছৰোৰ তৰফৰ পৰা এটাৰ পিছত আন এটা ভাল খবৰ আহি পৰিছে। চন্দ্ৰপৃষ্ঠৰ পৰা ইটোৰ পিছত সিটো ভাল খবৰ দেশবাসীৰ বাবে চন্দ্ৰযান 3য়ে লৈ আহিছে। আমি জনাই আছোঁ এটা বিগ ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ, কিয়নো মাত্ৰ কিছু সময়ৰ পূৰ্বে চন্দ্ৰপৃষ্ঠৰ পৰা আন এক ভাল খবৰ আহি পৰিছে। চন্দ্ৰপৃষ্ঠত এতিয়া সম্ভৱ হ'ব জীৱন ধাৰণ প্ৰণালী। মানুহে তাত বসবাস কৰিব পাৰিব, মানুহে তাত থাকিব পাৰিব। এইটো কিমান দূৰ সম্ভৱ তাৰ তথ্য এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ। আমি জনাই গৈছোঁ সেই পুনৰবাৰ গুৰুত্বপূৰ্ণ খবৰটো, চন্দ্ৰত সম্ভৱ হ'ব পাৰে জীৱন ধাৰণ প্ৰণালী। ৰভাৰ প্ৰজ্ঞানৰ তৰফৰ পৰা ইতিমধ্যে এটা ভাল খবৰ দিয়া হৈছে। পৃথিৱীৰ দৰে হয়তো চন্দ্ৰতো মানুহ বসবাস কৰিব পাৰিব। চন্দ্ৰৰ বুকুত অক্সিজেন উপস্থিতি ধৰা পেলাইছে ইতিমধ্যে ৰভাৰ প্ৰজ্ঞানে। ৰভাৰ প্ৰজ্ঞান যিহেতু আগবাঢ়ি গৈছে আৰু এটাৰ পিছত আন এটা পৰীক্ষা নিৰীক্ষা কৰি আছে ৰভাৰে, আৰু তাৰ পিছতে এতিয়া চন্দ্ৰপৃষ্ঠত বিভিন্ন ধৰণৰ তথ্য তেওঁলোকে লাভ কৰিছে। এতিয়া মানুহে তাত বসবাস কৰাৰ সম্ভৱ হ'বনে নাই তাৰ পৰীক্ষা নিৰীক্ষা কৰি আছে ৰভাৰ প্ৰজ্ঞানে। বিভিন্ন ধৰণৰ তথ্য তেওঁলোকে লাভ কৰিছে। চন্দ্ৰপৃষ্ঠত কি কি পাইছে ৰভাৰ প্ৰজ্ঞানে তাৰ খবৰো আহি পৰিছে। চন্দ্ৰৰ বুকুত অক্সিজেনৰ উপস্থিতি আৰু সেয়া ধৰা পেলাইছে ৰভাৰ প্ৰজ্ঞানে। কেৱল এয়াই নহয়, চন্দ্ৰপৃষ্ঠৰ পৰা চন্দ্ৰযান 3য়ে চন্দ্ৰৰ দক্ষিণ মেৰুৰ পৰা আন কেইবাটাও ভাল খবৰ দিছে। অক্সিজেনৰ লগতে ছালফাৰৰ উপস্থিতিও ধৰা পেলাইছে ৰভাৰ প্ৰজ্ঞানে। ধৰা পৰিছে এলুমিনিয়াম, কেলছিয়াম, আইৰণ আৰু ক্ৰমিয়া, টাইটেনিয়াম আৰু মেগনেছিয়াম ধৰা পৰিছে চন্দ্ৰৰ দক্ষিণ মেৰুত। ৰভাৰত থকা লিপছৰ জৰিয়তে পৰীক্ষা চলাই আছে ৰভাৰে। হাইড্ৰজেনৰ সন্ধান অভিযান চলাই আছে ৰভাৰ প্ৰজ্ঞানে, আৰু তাৰেই সন্ধান পালে হয়তো চন্দ্ৰপৃষ্ঠত মানুহৰ জীৱন ধাৰণ সম্ভৱ হৈ উঠিব পাৰে।